বানপানী শেষ হ'ল মানুহৰ দুৰ্দশা কিন্তু শেষ নহ'ল মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ চিন্তা গাঁৱৰ ৰূপহী নগৰত আৰু এই ৰূপহীনগৰত প্ৰতি বছৰে বানৰ যি খহনীয়া সেই খহনীয়া আৰম্ভ হয় আৰু সেই খহনীয়া আৰম্ভ হোৱাৰ বাবে চৰকাৰৰ পৰা পঞ্চাছ লাখ টকা আৱণ্টন দিছিল জিঅ' বেগেৰে প্ৰটেকশ্যন দিবলৈ আৰু এই গৰাখহনীয়া ৰোধৰ বাবে দি পঞ্চাশ লাখ টাকা দিছিল আর সেই পঞ্চাশ লাখ টাকায় গড়া খহনিয়া আজি রোধের ব্যবস্থা করেছিল ঠিকাদারে মাত্র এবছর নহতেই কি দরে খি নৈত পরি গল মূরার সহযোগে আছে এ হয়েছে ঠিকাদার জল সম্পদ বিভাগের ঠিকাদারক কামর নমুনা এটা কথা কব লাগিব যে মন্ত্রী পীযুষ হাজরকায় বহু ঠিকাদাৰসকলক সকিয়নি দিয়াৰ পিছতো এই কামসমূহ কিদৰে কৰিছে তেওঁ এবাৰ মন কৰিব লাগে যাৰ ফলত এইদৰে আচলতে এই কামৰ খহনীয়া এইদৰে হৈ গৈছে আৰু এইসকল এইসকল যিসকল লোক আছে তেওঁলোকে ভাবিছিল যে তেওঁলোকৰ গৰাখহনীয়া তেওঁলোকে গৰা গৰাখহনীয়া ৰোড হ'ব কিন্তু সেই গৰাখহনীয়া আকৌ হ'ব আৰম্ভ কৰিলে যিহেতু বস্তাসমূহ নৈত পৰি গ'ল মোৰ লগত স্থানীয় কিছু মহিলা আছে তেওঁলোকৰ পৰা পুনৰ আপোনাৰ জানিব বিচাৰিম কামটো কৰা কিমান দিনত যোৱা বছৰে হৈছিল কেনেকুৱা হৈছে কামটো ভাল হোৱা নাই এইয়া যে কাম মানে বস্তাখিনি খহি খহি পৰিয়ে আছে চব এইবিলাকেই হৈ আছে আৰু মানে কি কামটো কৰি মানে সিহঁতে শেষ কৰবাৰ নোৱাৰে ভাঙিয়ে পৰি যায় এয়া আমাৰ ঘৰৰ পৰাই আহি আহি সিহঁতে ঠিক কৰে এইয়া কেতিয়াবা বাঁহ আনে ই কৰে ঠিক কৰিও মানে কাম নহয় এইয়া খুটা দিছে খুটাও খহি পৰি আছে সেয়ে নেকি কামটো বেয়া হৈছে ক'লেও ঠিকাদাৰে কি আমাক আমাৰ কথা শুনিব নেকি ঠিকাদাৰে নুশুনে নহয় সিহঁতৰ কাম সিহঁতে কৰিয়ে থাকে এই ঠিকাদাৰে কাম কৰি আৰু বেয়ে কৰিলা পানী উঠা নাছিল ইমান পানী উঠাই নাছিল মানে এইয়া যেতিয়া এই কামখিনি আৰম্ভ কৰিলা তেতিয়াই ৰাস্তাত পানী উঠা আৰম্ভ হ'ল এই সেনেকেই চলি আছে এতিয়া পানী উঠে পানী এইবাৰ পানী কিমান হৈছে আমাৰ ঘৰত মানে সোমাম সোমাম হৈয়ে আছে তথাপি মানে অ ঘৰৰ বেৰাখিনি অলপ মানে এক আঙুলৰ নিচিনা আছে আৰু সোমাবই ঘৰত এতিয়াও পানী জমা লাগি আছে পঞ্চাশ লাখ টকাৰ বেয়াকে কৰিলে আপোনালোকে এতিয়া চৰকাৰক কি আহ্বান জনাব চৰকাৰে আকৌ ঠিক কৰিব লাগে আমাৰ কামটো ভালকে কৰিব লাগে যাতে এনেকে শুহি শুহি পৰিব নালাগে মাথাউৰিটো আমাৰ ভালকে বনাই দিব লাগে চব বস্তাই নদীত গুচি গ'লে এতিয়া বস্তাই নাই এতিয়া ঘৰৰ পৰা বস্তা আনি আনি আমি দি থাকো মাটি ঘিত হব লাগে বস্তু বাহিনী আমি কত থম কত নাই ঘৰত কি কয় কাৰোবাৰ ঘৰত ভাল জগা সেনেকা বস্তু বাহিনী কাগজ পত্ৰ নি আঁতৰ কৰি ঢকি জানি ভাহি যায় নহলে

কি ক'ব দাদা প্ৰায় পঞ্চাছ লাখ টকা কাম সপক্ষে কাম কৰিলে এতিয়া কামটো কিন্তু এ এবছৰ নহওঁতেই ভাঙি গ'ল এতিয়া তেওঁলোকে আকৌ এতিয়া এইটো ভালকৈ কৰি দিব লাগে আৰু কঠিকে গতিকে বস্তুটো এক বছৰ হোৱা নাই বস্তুটো ভাঙি গ'ল কিন্তু ৰাইজতো ধৰ চবৰে এটা কথা আছে নে ঘৰৰ গেছটো কথা আছে এতিয়া নে ঘৰৰ পানী চাব নে ল'ৰা ছোৱালী চাব নে গৰু চাব নে নে পঢ়া শুনা কৰিব এতিয়া কণ্ডিশ্যন আছেতো গতিকে তাকে তেওঁলোকৰ ওচৰত সেই আমাৰ হেৰি কৰিছোঁ এইখিনি বনাই দিয়ে জানো ভালকৈ আপোনালোকৰ ভাবিছিল পঞ্চাছ লাখ টকা দিম বুলি ভাবিছিল কামটো ভাল হ'ব কামটো ভাল হ'ব বুলি আমি ভাবিছিলোঁ কিন্তু কামটো ভাল নক'লে এতিয়া আমি ক'লেও আৰু তেওঁলোকক কয়তো বাৰু লাভ নাই না গতিকে আমি ক'লেও নামানে গতিকে তেওঁলোকে যেনেকৈ কৈছে সেনেকৈ আৰু নাই এবছৰো নহ'ল এই চাওকচোন কথা ভাঙি গ'ল লাগিলা কমপ্লেইন ভাঙি গ'ল লাগিলা কিমান মানুহ আছে এই মানুহ চল্লিছ ঘৰমান আছোঁ অঁ অঁ চল্লিছ ঘৰ মাহ আছোঁ এবছৰ নহ'লে এবছৰ হোৱাই নাই একবছৰ হোৱা নাই এইবাৰ গেলাৰ পানী এই

নেট দিছে এই বস্তা বান্ধি নেট দিছে নেট দিছে নেট দি পেলাই থৈ দিছে ইয়াৰ আগত আৰু নেট আছিলে তিনি লাইন নেট আছিলে তিনি লাইন গ'ল তেতিয়া দেখাতো ভালেই সিহঁতে কৰি আমাৰ মতে নহয় তেওঁলোকৰ মতে মতে হ'ব সেনেকে নহয় এনেকে দিব তেওঁলোকে ভাল বুলি কয় আকৌ এতিয়া খহনীয়া আৰম্ভ হব এতিয়া আকৌ খহনীয়া হ'ব হয় এটা কথা ক'ব লাগিব যে এইদৰে আচলতে মাত্ৰ এবছৰ নহওঁতেই নিৰ্মাণ কৰা এই জিঅ' বেগ প্ৰায় পঞ্চাছ লাখ টকা ব্যয় সাপেক্ষে জলসম্পদ বিভাগে নিৰ্মাণ কৰিছিলে এইটো জিঅ' বেগৰ কাম আৰু এই যিবিলাক নেট দিছিলে আচলতে নে বোলদাৰ যি বস্তাসমূহ দিছিলে নে নেটৰ নেটেৰে সেই বস্তাসমূহ সম্পূৰ্ণ নৈত নামি গ'ল আৰু যাৰ ফলত এইসকল লোক চিন্তাগাঁৱৰ যি ৰূপহীনগৰ এইসকল লোক আচলতে আতংকিত হৈ পৰিছে যিহেতু চৰকাৰে তেওঁলোকক যি দিব লগা ধন আছিলে তেওঁলোকক পঞ্চাছ লাখ টকা তেওঁলোকক আৱণ্টন দিছিলে এই অঞ্চলবাসীৰ বাবে কিন্তু সেই ঠিকাদাৰে আচলতে এই কামটো তেওঁলোকে লুণ্ঠন চলালে লুটৰাজ চলালে আৰু যাৰ ফলত এইদৰে এই বস্তাসমূহ নৈত নামি গ'ল এতিয়া আকৌ আতংকিত হৈ পৰিছে এইসকল লোক যেনিবা এটা বানপানীতেই এইদৰে উটি গ'ল দ্বিতীয়টো বান আহিলে হয়তো তেওঁলোকৰ ঘৰ দুৱাৰসকলো লৈ যাব নৈৰ পানীয়ে গতিকে তেওঁলোকে চৰকাৰক আহ্বান জনাইছে বা ঠিকাদাৰ পক্ষক আহ্বান জনাইছে অতি শীঘ্ৰেই জলসম্পদ বিভাগে এই কামটো আকৌ নতুনকৈ কৰি যাতে এইসকল লোকৰ যি তেওঁলোকৰ যি সমস্যা সেই সমস্যাসমূহ দূৰ কৰে তাকে তেওঁলোকে আশা প্ৰকাশ কৰিছে